অঁ নমস্কাৰ মই ডক্টৰ আখিৰআলী চাইল্ড স্পেচিয়েলিষ্ট আজিৰ ডিচকাশ্যনৰ টপিক হ'ব কমপ্লিমেণ্টেৰী ফিডিং আৰু বেবী ফুড কেনেকুৱা ধৰণৰ হ'ব লাগে ছিক্স টু নাইন মান্থৰ বেবী ফুড কেনেকুৱা হ'ব লাগে সেই বিষয়ে আলোচনা কৰিম চ' ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব বহুত মনোযোগেৰে চাব চ' আমি সকলোৱে জানো যে জন্মৰ পৰা ছমাহ বয়সলৈকেসকল মাকৰ গাখীৰ খুৱাব লাগে এইটোত একো ডাউট নাই তাৰপিছত ছমাহ হোৱাৰ পিছত কমপ্লিমেণ্টেৰী ফিডিং ষ্টাৰ্ট কৰা হয় চ' এই কমপ্লিমেণ্টেৰী ফিডিং এনে এইটো প্ৰচেছ হয় চ' য'ত মাকৰ গাখীৰৰ উপৰিও বেবীক বেলেগ খাদ্য আৰু পানী দিয়া হয় নৰ পৰা ছয় মাহ বয় বয়সলৈকে মানে ওৱান এইটি ডেজ পাৰ হোৱাৰ পিছত বেবীক এক্সট্ৰাকৈ খাদ্য বা কমপ্লিমেণ্টেৰী ফিডিং দিয়া হয় কাৰণ এতিয়া কেলৰী ৰিকুৱাৰমেণ্ট বা যিখিনি পুষ্টিকৰ পুষ্টিৰ দৰকাৰ হয় সেইখিনি মাকৰ গাখীৰৰ প্ৰয়োজনীয়খিনি যোগান ধৰিব নোৱাৰে কাৰণ পাঁচ বা ছয় মাহ বয়সতে বাচ্ছাৰ ওজনটো জন্মৰ ওজনৰ দুগুণমান হৈ যায় আৰু তেতিয়া কেলৰি দৰকাৰ হয় ছশৰ পৰা সাতশ কিলো কেলৰি পাৰ ডে' দৰকাৰ হয় যদি ছিক্স ছিক্স হাণ্ড্ৰেড এম এল মাকৰ গাখীৰ হয় সেই ছিক্স হাণ্ড্ৰেড এম এল মাকৰ গাখীৰে চাৰিশ কিলো কেলৰি দিব পাৰে গতিকে যিটো এটা গেপ হ'ল এনাৰ্জিৰ যিটো গেপ হ'ল এই গ্যাপট ফিল আপ করে করা হল কমপ্লিমেন্টারি ফিডিং তো এই উইনিং বা কমপ্লিমেন্টারি ফিডিংর যদি ব্রিজ মানে এটা পাহাড় বগাবলে হলে এটা পাহার পৰা আন এটা পাহার বগাবলে হলে এটা ব্রিজ দরকার হব সেই ব্রিজটা হবৰ কাৰণে আমি সাপোর্ট দিব লাগে যে বেবিটো এতিয়া যদি ফিডিং হেবিট আছে ছমাসর পিছত আমি কমপ্লিমেণ্টেৰী ফিডিং ষ্টাৰ্ট কৰিলোঁ সি লাহে লাহে এডাপটেশ্যন আনি বা হেবিটটো ফৰ্ম কৰি কৰি এটা ষ্টেজৰ প্ৰক্ৰিয়াৰ মাজেৰে পাৰ হৈ গৈ সেই এডাল পৰ্যায়ৰ খানাটো খাব পৰা হ'ব গতিকে এই যিটো প্ৰচেছ দীঘলীয়া প্ৰচেছ এটা আৰু সেই ব্ৰীজটো যাতে ভালকৈ পাৰ হ'ব পাৰে তাৰ কাৰণে আমি ছাপৰ্ট দিব লাগে আৰু এই তাতে যদি পিছলি পৰি যায় বা তলত পৰি যায় গাঁতত পৰি যায় তেতিয়া মালনিউট্ৰিশ্যন হ'ব পুষ্টিহীনতাত ভুগিব গতিকে এই আমি বহুত চেলেঞ্জিং কাম হয় বহুত সিনসিয়ারলি কমপ্লিমেন্টারি ফিডিংটা স্টার্ট আগুৱাই আগুয়াই যাব লাগে যাতে সি সেমি লিকুইড বা সলিডৰ পৰা আৰম্ভ কৰি সলিড ফুড খাব পৰা হৈ যায় আর তার গ্রোথ ভাল ভালো অপটিমাম গ্রোথ দে সেকেন্ড পার্ট ডিসকাশন কৰিম যে কমপ্লিমেন্টারি ফিডিং স্টার্ট কৰতে কিছু প্রিন্সিপল ফলো লাগে এই প্রিন্সিপল কি হয় এক নম্বৰ প্রিন্সিপাল হল কমপ্লিমেণ্টেৰী ফিডিং ষ্টাৰ্ট কৰোঁতে ফুড সদায় লাহে লাহে দিব লাগে আৰু ধৈৰ্য সহকাৰে ফিডিং ষ্টাৰ্ট কৰিব লাগে আৰু বলপূৰ্বকভাৱে খাদ্য দিব নালাগে ছেকেণ্ড পইণ্টৰ হ'ল হেণ্ডৱাশ্বিং হাত সদায় চাবোনেৰে ধুই ল'ব লাগে আৰু ফুড হেণ্ডেলিংটো ক্লিন হ'ব লাগে আৰু পৰিষ্কাৰ পৰিচ্ছন্ন হৈ মেইনটেইন কৰিলেহে বহুত ধৰণৰ ইনফেকশ্যনৰ পৰা বা ডায়েৰীয়াৰ পৰা ৰক্ষা পাব থাৰ্ড পইণ্টো হ'ল প্ৰথমতে কম পৰিমাণৰ আহাৰৰ পৰা আৰম্ভ কৰি লাহে লাহে পৰিমাণটো বাঢ়ি বঢ়াই গৈ থাকিব থাকিব লাগিব কাৰণ বেবীৰ যেতিয়া গ্ৰোথটো বাঢ়ি গৈ থাকিব তেতিয়া পৰিমাণটো বেছিকৈ লাগিব ত' ফ'ৰ্থ পইণ্টো হ'ল আহাৰৰ যিটো কনচিষ্টেঞ্চি বুলি কয় প্ৰথমতে থিনৰ পৰা লাহে লাহে ঠিক কৰিব লাগিব পাঁচ নম্বৰ পইণ্টো হ'ল বিভিন্ন ধৰণৰ পুষ্টিকৰ খাদ্য এই ফিডিঙত থাকিব লাগিব আৰু যেনেকুৱা প্ৰটিন কাৰ্বহাইড্ৰেট ফেট ভেজিটেবল ফ্ৰুইটছ আইৰণ ৰিচ ভিটামিন এযুক্ত মিনাৰেলযুক্ত খাদ্য থাকিব লাগিব আৰু ছয় নম্বৰ পইণ্টটো হ'ল যদি এটা নতুন খাদ্য দিয়া হয় সেইটো একবাৰত এদিন এদিনত এটাই নতুন খাদ্য দিব লাগিব আৰু দিনৰ ভাগত দিব লাগিব যাতে কিবা ফুড এলাৰ্জি হ'লে বা কিবা এডভার্স ইভেন্ট দেখা পালে সালে করব পারে আর তার ব্যবস্থা কি ফুড কমপ্লিমেন্টারি ফিডিংত লাগে কমপ্লিমেন্টারি ফিডিংত কি কি ধরনের খাদ্য থাকিব লাগে যে মো কো যে ঘর যুক্ত খাদ্য হয় ঘরোয়া সহজে এভেলেবল ফুড অ্যাভেলেবল ফুড কমপ্লিমেন্টারি ফিডিং প্রিফারেবল এই স্টেবল ফুড যা থাকে সেবিলাক কমপ্লিমেন্টারি ফিডিং প্রিফারেবল হয় কম্বাইনেশন ফুড যে সিরিয়ালস প্লাস পালস কম্বাইনেশন তো ভাল হয় প্রথমতে মনো সিলেসরপ্র আরম্ভ করে মাল্টি সিরিয়ালস লো যাব সিরিয়ালসত প্রথমতে রাইস এটা ভাল অপশন হয় ভাল চয়েস হয় কারণ রাইসত গ্লুটিন ফ্রি থাকে আর ইজিলি ডাইজেশন হয় তাৰপিছত মেচ ফ্ৰুটছ বা বানানা পাল্পি ফ্ৰুটছ মেংগ' বা পাপায়া দিব লাগিব চ' থাৰ্ড পইণ্টৰ মিল্ক বেজ যিবিলাক কমাৰ্চিয়েল চিৰিয়েলছ আছে সেইবিলাক কমাৰ্চিয়েল প্ৰিপেৰেশ্যনো আমি দিব পাৰি ফ'ৰ্থ পইণ্টো হ'ল ফুড টাইপ ফুড হ'ল যেনেকৈ গ্ৰাউণ্ড নাটছ লেগ ইউমছ পালছ আলমণ্ডছ এইবিলাকো দিব পাৰি কিন্তু এইবিলাক ভালকৈ গ্ৰাইণ্ড কৰি স্মুথকৈ দিব লাগে যাতে শ্বকিং নহয় চ' ফিফ টাইপ ফুৰ যেনেকুৱা মাছ মাংস কণী এইবিলাকো দিব লাগিব পাৰ্টটো হ'ব যে কিমান বয়সত কিমান পৰিমাণৰ খাদ্য দিব পাৰি কিমান টাইমছ কিমান পাৰ ডে' কিমানকৈ দিব লাগিব আৰু টেক্সাৰটো কেনেকৈ হ'ব লাগিব চ' ভালকৈ চাব যে ছিক্স মান্থৰ পৰা সাত মাহত যিটো খাদ্য দিয়া হয় তাৰ টেক্সাৰটো পূৰা স্মুথ বা পৰিব লাগে একদম বঢ়িয়াকৈ মেষ্ট হ'ব লাগে আৰু ফ্ৰিকুৱেঞ্চিটো দিনত দুবাৰ দিলে হ'ব আৰু এমাউণ্ট টু টু থ্ৰী স্পুনমান দিলেই হৈ যাব টু টু থ্ৰী টেবুল স্পুন দিলেই হৈ যাব তাৰপিছত হাতৰ পৰা আঠ মাহৰ যিটো খাদ্যৰ টেক্সাৰটো হ'ব পৰিচ বা মেচ টাইপ হ'ব আৰু আৰু দিনত তিনিবাৰমান দিলেই হৈ যাব তাৰপিছত আঠ মাহৰ পৰা ন মাহৰ বয়সত খাদ্য যিটো দিব সেইটো মেচ হ'ব বা ছেমি চলিট বা ফাইনলি চফ্ট ফিংগাৰ ফুড বুলি কয় ফাইনলি চফ্ট ফুড দিব পাৰে আৰু ফ্ৰিকুৱেঞ্চিটো মানে তিনিটা মেজৰ মিল দিয়াৰ পিছত ইন বিটুইন এটা একবাৰ স্নেক্স দিব পাৰে আৰু এমাউণ্টটো কেনেকুৱা হ'ব ফুল কটৰী মানে এপ্ৰক্সিমেটলি টু হাণ্ড্ৰেড এম এল এমাউণ্ট হ'ব লাগে ডিচকাশ্যন বেবি ফুড চাৰ্ট ত' ফ্ৰুড চাৰ্টটো বহুত ষ্ট্ৰিক্টলি ফ'ল' কৰাটো টান হয় এইটো ফ্ৰুড চাৰ্টটো এটা বনালে ষ্ট্ৰিক্টলি ফ'ল' কৰাটো বহুত জটিল হয় ফ্লেক্সিবিলিটি থাকিব লাগিব থাকি থকাটো দৰকাৰ মানে মই ছমাহ অনৱাৰ্ডছটো এটা চাৰ্ট বনাই দিছোঁ এক সপ্তাহৰ কাৰণে এটা চাৰ্ট বনাই দিছোঁ চাৰ্টটো ফ'ল' কৰিব পাৰে প্ৰথমতে এনেকুৱা ধৰণৰ এনেকুৱা ধৰণে প্ৰথমতে ফ'ল' কৰিব তাৰপিছত লাহে লাহে মাছ মাংস এড কৰিব পাৰে লাহে লাহে চ' গতিকে মই ছিক্স টু নাইন মান্থত কমপ্লিমেণ্টেৰী ফিডিং আৰু ফুড কেনেকুৱা ধৰণৰ দিব লাগে সেই বিষয়ে ডিচকাছোঁ কমপ্লিমেণ্টেৰী ফিডিঙৰ আউটকামটো তাৰ আউটকামটো কেনেকুৱা ধৰণৰ হ'ব লাগে আউটকামটো মানে নিউট্ৰিচনেল ষ্টেটাছটো ভাল হ'ব লাগিব আৰু বেবীৰ গ্ৰ'থটো ভাল হ'ব লাগিব খালী ফিজিকেল গ্ৰ'থটো হ'লেই নহ'ব খালী শাৰীৰিকভাৱে বৃদ্ধি হ'লেও নহ'ব মগজুৰ বৃদ্ধিও হ'ব লাগিব ব্ৰেইনৰ বি বিকাশ হ'ব লাগিব কাৰণ আমি জানো যে জন্মৰ পৰা দুই বছৰ বা তিনি বছৰ বয়সলৈকে ব্ৰেইনৰ গ্ৰ'থটো মেক্সিমাম হয় গতিকে শাৰীৰিক বৃদ্ধিৰ লগে লগে মগজুৰ বৃদ্ধিও হ'ব লাগিব আৰু আউটকামটো যাতে ফিউচাৰত কিছুমান ৰিস্ক ফেক্টৰ নন কমিউনিকেবল ডিজিজটো কমকৈ হয় যেনেকৈ ডায়েবেটিছ হাইপাৰ টেনশ্যনৰ ৰিস্কটো কমকৈ হয় অবিচিটিৰ ৰিস্কটো কম হ'ব লাগিব আৰু ইটিং বিহেভিয়াৰ যিটো ইটিং বিহেভিয়াৰটো ভাল হ'ব লাগিব নেক্সট ভিডিঅ'টোত মই ন মাহৰ পিছৰ পৰা দুবছৰ বয়সলৈকে কেনেকুৱা ধৰণৰ খাদ্য দিব লাগিব বা ফুড চাৰ্ট এটা কেনেকুৱা হ'ব লাগে মই সেই বিষয়ে ডিচকাশ্যন কৰিম থেংক ইউ